মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ কাৰণে তিনিচুকীয়া জিলাৰ এইচ এছ এল চি প্ৰি টেষ্ট টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থিৰ মেথেমেটিক্সৰ সমাধান কৰা প্ৰশ্ন কাকত লৈ আহিছোঁ প্ৰথমটো প্ৰশ্নত সুধিছে যে এই সংখ্যাটোৰ প্ৰামাণিক ৰূপটো হ'ল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ছিক্স পইণ্ট ফ'ৰ ইন্টু টুৱেণ্টি টু পাৰ মাইনাছ ফাইভ পৰৱৰ্তী প্ৰশ্ন সুধিছে যদি পি ডাইৰেক্ট প্ৰপচনেল টু কিউ হয় পি ইকুলচ টু ছিক্স কিউ ইকুলছ টু থাৰ্টি হয় আৰু যদি পি ইকুলচ টু টু হয় তেন্তে কিউৰ মান কিমান হ'ব এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি টেন নেক্সট প্ৰশ্ন ইয়াৰ বৰ্গমূল দিছে ফৰ্টি ফাইভ তেন্তে টুৱেণ্টি পইণ্ট টু ফাইভৰ বৰ্গমূল কিমান হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ফ'ৰ পইণ্ট ফাইভ ইয়াত দুটা সংখ্যা দিছে প্ৰাইম ফেক্টৰেশ্যন ৰূপে ইয়াৰ গোখাগো এছ চি এফ ওলাব খুজিছে ইয়াৰ এছ চি এফটো হ'ব ফ'ৰ্টি পৰৱৰ্তী প্ৰশ্নত কৈছে যে তলৰ কোনটো সংখ্যা অপৰিমেয় আমি জানো যে পাই হৈছে এটা অপৰিমেয় সংখ্যা লগত কৈছে যে আটাইতকৈ সৰু যিটো সংখ্যাৰে বৰ্গ টুৱেণ্টি চেভেনক পূৰণ কৰিব লাগিব এতিয়া পৰিমেয় সংখ্যা পোৱা যাব সেই ক্ষেত্ৰত আমাৰ সূত্ৰ দুটা হ'ব ৰুট থ্ৰী তাৰপিছত কৈছে এম স্কোৱাৰ মাইনাছ ওৱানক আটেৰে বিভাজ্য হ'ব যদি এম কি হয় ইয়াৰ সূত্ৰ হ'ব এম যিকোনো এটা অযুগ্ম যে যদি ইকুলচ টু এফ এক্স হয় বহুপৰ ৰাখি লেকডাল এক্সবি ছেট কৰে শূন্য সংখ্যা কিমান হ'ব তো দুটা বিন্দু ছেট কৰিছে বুলি কৈছে সেই ক্ষেত্ৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু তাৰপিছত আলফা আৰু বিটা বহুপদটোৰ শূন্য হয় তেন্তে আলফা প্লাছ বিটা কি এই ক্ষেত্ৰত শুদ্ধ উত্তৰটো হ'ব মাইনাছ ফাইভ তাৰপিছত যে এক্স মাইনাছ টু ৱাই মাইনাছ থ্ৰী ইকুৱেলছ টু জিৰ' এই সমীকৰণটো এটা সমাধান হ'ব দেই ইয়াতে এক্সৰ মান যদি আমি যদি ওৱান ভৰোঁ সেই ক্ষেত্ৰত ৱাই হ'ব মাইনাছ ওৱান তুদ্ৰটো হ'ব ওৱান আৰু মাইনাছ ওৱান তাৰপিছত কৈছে যে যদি এযোৰ শৈক্ষিক সমীকৰণ সংগত হয় তেন্তে ৰেখা দুডাল কি হ'ব তেন্তে ৰেখা দুডাল সদায় কি হ'ল অলৱেজ কো ইঞ্চিডেণ্ট সদায় এক বিন্দুগামী তাৰপিছত দুটা বিন্দুৰ মাজেৰে অংকন কৰিব পৰা বৃত্তৰ সংখ্যাকেইটা এয়া হ'ব অপশ্যন ডি অসীম তাৰপিছত আজিৰ বয়সৰ অংক এটা দিছে যে তিনি বছৰ আগৰ আৰু পাঁচ বছৰৰ পিছত মিনাৰ বয়সৰ প্ৰতিক্ৰমৰ যোগফল ওৱান থাৰ্ড সমীকৰণটো কি হ'ব এই ক্ষেত্ৰত শুদ্ধ সমীকৰণটো ওৱান বাই এক্স মাইনাছ থ্ৰী প্লাছ ওৱান বাই এক্স প্লাছ ফাইভ ইকুলছ টু ওৱান বাই থ্ৰী তাৰপিছত এটা দীঘাত সমীকৰণ যি মোৰ বনটো সমান বুলি কৈছে তেনে চি কিমান হ'ব ত' চি হ'ব কি মাইনাছ বি বাই টু এ ইয়াৰ পিছত সৰ্বাংগ সমতাৰ পৰা প্ৰশ্ন এটা দিছে এ বি চি আৰু ডি ই এফ বাহু তিনিটা সমানুপাতিকৰ কথা কৈছে এইফালে শুদ্ধ উত্তৰটো হ'ব তেনেহ'লে যে এ বি চি আৰু ডি ই ডি এফ ইয়াৰ পৰা কৈছে এ বি চি আৰু ডি এফ ই সৰ্বাংগসমূহ ফৰ্টি চেভেন ডিগ্ৰী এ এইটি থ্ৰী ডিগ্ৰী ই এংগেল চি কিমান হ'ব তো এংগেল চি হ'ব ফিফটি ডিগ্ৰী কাৰণ ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল এশ আশী ডিগ্ৰী ত' ইয়াত পি অ পি অৰ স্থানাংক আৰু কিউৰ স্থানাংক দিছে মধ্যবিন্দু হ'ব কি ইয়াত টু কমন দেৰি ল'লে কাটি যাব সেইটোত হ'ব ডি অপশ্যন মূল বিন্দুৰ পৰা আলফা বিটা দূৰত্ব হ'ব কিমান আন দা ৰুট অফ আলফা স্কোৰ প্লাছ বিটা স্কোয়াৰ তাৰপিছত চাইন ঠিটা ইকুৱেলছ টু কষ্টিটা থিটাৰমান কিমান হ'ব কেৱল মাত্ৰ থিটাৰমান ফৰ্টি ফাইভ ডিগ্ৰী হ'লে দুটা সমান হয় তাৰপিছত ইয়াৰ মান সুধিছে ত' টেন ফৰ্টি ফাইভ হ'লে ওৱান ইন্টু ওৱান ওৱান কেঞ্চেল হৈ যাব এই শুদ্ধ জিৰ' তাৰপিছত সেইটো খালী ঠাই পূৰ কৰা যে ৰুট অভাৰ নাইন প্লাছ ৰুট অভাৰ ছেভেন আৰু ইন্টু ৰুট অ'ভাৰ ছেভেন মাইনাছ ৰুট অভাৰ নাইন এইটো কি হ'ব ইয়াক এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলত যদি আমি লৈ যাওঁ তেনেহ'লে ইয়াৰ হ'ব কি ৰেচনেল অথবা পৰিমেয় সংখ্যা তাৰপৰ্তী কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত সুধিছে যে যদি এম এনৰ ঘনমূল হয় তেন্তে এনৰ মান কি তো এনৰ মান কিমান হ'ব এম কিউব তাৰপিছত কৈছে তলৰ তালিকাখন খালী ঠাইত ৱাইৰ মান হ'ব তো এক্সৰ মান পূৰণ হৈছে কিন্তু ৱাইৰ মান ডিভাইড হৈছে এই ক্ষেত্ৰত হ'ব কি ফ'ৰ ইয়াত সৰল কৰিব কোৱা হৈছে সুচকৰ অংক দিছে এয়া হ'ব ফাইভ বাই ছৰি এইট বাই ফাইভ হ'ল কিউব তাৰ এইট কিউব মানি আপোনাৰ ফাইভ হাণ্ড্ৰেড টুৱেলভ আৰু ফাইভ কিউব মানি ওৱান টুৱেণ্টি ফাইভ তাৰপিছত কৈছে এটা থাকত টুৱেণ্টি এম ইম বেডৰ পাঁচখন কিতাপ আছে বাকচৰ মুঠ কিমান বেড আছে পূৰণ কৰি দিলে হ'ল এশ হ'ব এশ মিলি মিটাৰ ইয়াৰ পৰৱৰ্তী প্ৰশ্নত পাটিগণিত মৌলিক উপপাদ্যটো লিখিবলৈ কোৱা হৈছে তো পাতিগণিত মৌলিক উৎপাদ উপাধ্যটো হ'ল যে প্ৰতিটো যৌগিক সংখ্যাতে মৌলিক সংখ্যাবোৰৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিব পৰা যায় আৰু এই উৎপাদক বিশ্লেষণ অদ্বিতীয় যি উৎপাদকবোৰৰ ক্ৰমৰ ওপৰত নিৰ্ভৰশীল নহয় তাৰপিছত কৈছে যে যিকোনো যোগাত্মক অযুগ্ম অখণ্ড সংখ্যাই ছিক্স কিউ প্লাছ ওৱান বা ছিক্স কিউ প্লাছ থ্ৰী বা ডেছ আৰ্হিৰ হয় য'ত কিউ এটা কোনোবা অখণ্ড সংখ্যা তেনেহ'লে ইয়াত হ'ব ছিক্স কিউ প্লাছ ফাইভ কাৰণ অযুগ্ম সংখ্যাবোৰ আহি আছে তাৰপিছত সংখ্যা দি দিছে এ বি চি আৰু তাত এলচিয়াম মানে লখাগু উলিয়াব দিছে তাত এনৰ মান বাহিৰ কৰিব দিছে তো ইয়াত যিহেতু থ্ৰীৰ মান পাৱাৰ টু সেই ক্ষেত্ৰত এন ইকুলচ টু হ'ব টু ইয়াৰ পিছৰ প্ৰশ্নটোত কৈছে যদি এক্স ইকুলচ টু শূন্য হয় তেন্তে পি এক্সৰ এই মান কিমান হ'ব তো এক্স যিহেতু শূন্য এই ক্ষেত্ৰত তোমাৰ পি এক্সৰ মান হ'ব মাইনাছ ছেভেন তাৰপিছত কৈছে এটা এই সমীকৰণ দুটা অসীম সমাধানযুক্ত তেনেহ'লে ইকুৱেশ্যনটো কি হ'ব এ ওৱান বাই এ টু ইকুৱেলচ টু বি ওৱান বাই বি টু ইকুৱেলচ টু চি ওৱান বাই চি টু তাৰপিছত কেঅৰ মান নিৰ্ণয় কৰিব কৈছে যে সমীকৰণটোৰ একক সমাধানযুক্ত হয় তেতিয়া একক সমাধানযুক্ত বুলি কৈছে সেই ক্ষেত্ৰত আমি জানো যে এ ওৱান বাই এ টু নট ইকুৱেলচ টু বি ওৱান বাই বি টু এই ক্ষেত্ৰত সকলোমান বহালে পাবা কে নট ইকুৱেলছ টু ফ'ৰ তাৰপিছত কৈছে যে খালী ঠাই পূৰ কৰা ইয়াত এক্সৰ সহায় হ'ব শূন্য তাৰপিছত চিয়ৰ কি মানৰ বাবে এই ৰেখাডালৰ এক শূন্য বিন্দুগামী হ'ব তো এক্স ওৱান ৱাই শূন্য ধৰি আমি যেতিয়া সমাধান কৰোঁ তেনেকৈ চি পাম আমি চি চি ইকুৱেলচ টু মাইনাছ ফ'ৰ তাৰপিছত কি চৰ্তৰ তলৰ সমীকৰণটো এটা দীঘাত সমীকৰণ হ'ব ইয়াত পি নর্থ ইকলস টু জিরো ইয়ার পৰৱৰ্তী প্ৰশ্নত কৈছে যে তলৰ তল চিত্র সর্বাঙ্গল এক্সর মান কিমান হব তো এইখিনি মিলালে আমি পাম যে এক্সর মান হব কিমান কিমিটার তারপর কৈছে যদি এ বি বাই ডি ইকলস টু বিসি বাই এফ ডি হয় তেন কোন দুটা কোন সমান হলে এ বি সি আৰু ডি ইএ টু সদৃশ্য হব হ'ব এংগল বি ইকুৱচ টু এংগল ডি তাৰপিছত কৈছে যে তাৰ চিত্ৰৰেখা দিছে যে এ বি চি আৰু এ এম পি দুটা সমকণ ত্ৰিভুজ এংগল বি ইকুৱেলচ টু এংগেল এম সমকণ ইয়াৰ উত্তৰটোত হ'ব চি এ বাই বি চি ইকুৱচ টু পি এ বাই এম পি তাৰপিছত এ বি চি ত্ৰিভুজৰ পি আৰু কিউ ক্ৰমে এ বি আৰু এ চি বাহুৰ মধ্যবিন্দু ত' পি কিউ টু পইণ্ট থ্ৰী তেন্তে বি চি দৈৰ্ঘ কিমান ত' ইয়াত ৰেচিঅ' ওৱান ইচ টু ওৱানত ভাগ কৰিছে ইয়াত উত্তৰটো হ'ব টু ইন টু টু পইণ্ট থ্ৰী ফ'ৰ পইণ্ট ছিক্স চেণ্টিমিটাৰ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো দিছে যে জিৰ' ফাইভ আৰু জিৰ' মাইনাছ ফাইভ ইণ্টু দুটাৰ মাজত দূৰত্ব কিমান ত' ইয়াৰ মাজত দূৰত্ব কেঞ্চেল হৈ যাব সকলোখিনি সত্তৰ হ'ব শূন্য একক তাৰপিছত চাৰি শূন্য আৰু দুই শূন্য সংযোগী ৰাখে মধ্যবিন্দু স্থানাংশ তো মধ্যবিন্দু স্থানাংশ হ'ব ইয়াত টু আৰু ওৱান ফৰ্মুলাত বঢ়াই ল'বা তোমালোকে তাৰপিছত প্ৰতিবিম্ব স্থানাংক বুলি সুধিছে প্ৰতিব্ব স্থানাংক এক্সৰ তলত হ'লে এইটো ৱাই টু মাইনাছত হৈ যাব বাকী ছেমেই থাকিব তাৰপিছত চেক এ কৈছে ছেভেন বাই ফাইভ তেনেহ'লে কছ নাইণ্টি মাইনাছ এ মানে কি কচ ছেক নাইণ্টি মাইনাছ এ চেক এ তেনেহ'লে উত্তৰ একে হ'ব ছেভেন বাই ফাইভ তাৰপিছত মান নিৰ্ণয় কৰিবলৈ কোৱা হৈছে নাইন টেন স্কুৱাৰ এ মাইনাছ নাইন চেক স্কুৱাৰ এয়া হ'ব কিমান ওৱান ত' সমুকনী এটা ট্ৰিব য'ত এংগল চি নাইণ্টি ডিগ্ৰী হয় কছ এ প্লাছ বি অ মান কিমান হ'ব

তাৰপিছত কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্সত উৎপাদকত প্ৰকাশ কৰিব গৈছে তাৰপিছত দীঘাত বহু ওপৰত নিৰ্ণয় কৰা যাৰ শূন্যকেইটা দি দিছে বিত্তৰ কেন্দ্ৰৰ পৰা পাঁচ চেণ্টিমিটাৰ দূৰত্বত থকা এটা বিন্দু এ আৰু পৰিস্পৰ্শকডালৰ দূৰত্ব দৈৰ্ঘ চাৰি চেণ্টিমিটাৰ বিদ্যুতৰ ব্যাদ্য কিমান সমাধান কৰিবলৈ দিয়া হৈছে দুয়োটা ৰাখি দিয়া হৈছে তাৰ পৰা তাৰপিছত কেয়ৰ মানুহ উলিয়াব কোৱা হৈছে চানাংক দিয়া দি হৈছে বিন্দু তাৰপিছত কৈছে যে দেখুওৱা যে থ্ৰী প্লাছ টু ৰোট ফাইভ অপৰিমেয় তাৰপিছত সেইখিনি ভাগফল ভাগশে নিৰ্ণয় কৰিবলৈ দিয়া হৈছে তাৰপিছতে আজিৰ পৰা পাঁচ বছৰৰ পিছত যে কবৰ বয়স আৰু পুত্ৰৰ বয়সৰ কথা কৈছে পিতা পুত্ৰৰ বয়সৰ বৰ্তমান বয়স নিৰ্ণয় কৰিবলৈ কোৱা হৈছে তাৰপিছত দীঘা সমীকৰণৰ মূলবোৰ উলিয়াবলৈ কোৱা হৈছে ফিফটি ফ'ৰত ইয়াৰ পিছত কৈছে যে প্ৰমাণ কৰা যে বহিবিন্দুৰ পাৰ্ট বিস্তৰত স্পৰ্শ পূৰ্ণ দীৰ্ঘ সমান তাৰপিছত এইখিনিও প্ৰমাণ কৰিবলৈ দিয়া হৈছে ফিফটি ছিক্সত ফিফটি চেভেনত স্থানাংক দিয়া হৈছে আৰু বিধ্নসংগী এক কি অনুপাত ছেট কৰিব ছেটবিন্দুটো স্থানাংক উলিয়াব কোৱা হৈছে তাৰপিছত টিকনমিটিৰ পৰা এটা সমাধান কৰিবলৈ দিয়া হৈছে টিউজ আমুজটোৰ দুই তিনি গুণ হয় ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ